নমস্কাৰ যেহেতু এটা বহুত গৰম পৰি আছে গৰমৰ সিজন সো ঘৰতে এনেকৈ ফ্ৰুট কাস্টাৰ্ড বনাব পাৰি তেন্তে আহক এই ৰেচিপিটো কেনেকৈ বনাই আমি চাওঁ ফ্ৰুট কাস্টাৰ্ড বনাবলৈ মোক প্ৰথমতে কাস্টাৰ্ড পাউডাৰ লাগিব এইটো মই কাস্টাৰ্ড পাউডাৰ লৈছোঁ মই এইটো ভেনিলা ফ্লেভাৰত লৈছোঁ বজাৰত বিভিন্ন ধৰণৰ ফ্লেভাৰ এভেইলেবল থাকে সো আপোনালোকে নিজৰ পছন্দ অনুযায়ী বেলেগ বেলেগ ফ্লেভাৰ ল'ব পাৰিব লগত লাগিব গাখীৰ চেনি কাজু কিচমিচ এইটো হৈছে ইলাচিৰ ভিতৰ গুটিকেইটা মই সৰু অকণ পিচি লৈছোঁ আৰু ইলাচি বাকলিকেইটা মই এক্সট্ৰাকৈ উলিয়াই লৈছোঁ যিহেতু মই ফ্ৰুট কাস্টাৰ্ড বনাম চ' মই ইয়াত আপেল দিম আপেলবিলাক সৰু সৰুকৈ এনেকৈ পিচ কৰি লৈছোঁ আপোনালোকে আপেলৰ ঠাইত বেলেগ বেলেগ ফ্ৰুইটছো ইউজ কৰিব পাৰে যেনেকৈ বানানা মেংগো চেৰি যিকোনো ধৰণৰ ফ্ৰুইটছ আপোনালোকে নিজৰ পছন্দ অনুযায়ী দিব পাৰিব তেন্তে আহক আমি এতিয়া ফ্ৰুট কাস্টাৰ্ড বনাওঁ তাৰ কাৰণে প্ৰথমতে এনেকুৱা বাচন এটা লৈছোঁ তাত মই এই গাখীৰখিনি দি দিম 200 ml গাখীৰ লৈছোঁ এতিয়া ইয়াত মই কাস্টাৰ্ড পাউডাৰ অলপ মিক্স কৰিম চাব গাখীৰখিনি যাতে ঠাণ্ডা থাকে কাৰণ গৰম গাখীৰত বা গৰম পানীত কাস্টাৰ্ড পাউডাৰ মিক্স কৰিলে লগে লগে গোটা বান্ধি যাব চ' কাস্টাৰ্ডটো সদায় ঠাণ্ডা পানী বা ঠাণ্ডা গাখীৰতহে মিক্স কৰিব মই এটা আন্দাজমতে দি লৈছোঁ ওকে জাষ্ট মিক্স কৰিব লাগিব ভালকৈ যাতে ইয়াত কোনো ধৰণৰ গোটা নাথাকে গোটা বান্ধি নাথাকে মিক্স কৰি ল'ব লাগিব এইখিনিত মই যিখিনি গাখীৰ লৈছিলোঁ সেই গাখীৰখিনিত এতিয়া ভালকৈ মই কাস্টাৰ্ড পাউডাৰটো দি ভালকৈ মিক্স কৰি ল'লোঁ এছৰ কোনো ধৰণৰ ইয়াত মাজত কোনো ধৰণৰ গোটা বান্ধি থকা নাই লাম্পছ নাই এতিয়া এইখিনি মই গেছত ল' ফ্লেমত কিছু সময় এতিয়া মই এইখিনি বইল কৰিম উতলিবলৈ দিম এইখিনি মই গেছত উঠাই ল'লোঁ এইখিনি এতিয়া মই গৰম হ'বলৈ দিম লাহে বইল হ'বলৈ দিম আৰু এনেকৈ লৰাই থাকিব লাগিব নহ'লে তলত লাগি ধৰিব কাৰণ এইটো যিমানেই গৰম হ'ব লাহে লাহে ডাঠ হৈ আহি থাকিব কাস্টাৰ্ডখিনি চ' মই এনেকৈ কণ্টিনিউ লৰাই থাকিব লাগিব নহ'লে আমাৰ তলত লাগি যোৱাৰ চান্স থাকিব বাচনৰ তলত লাগি যাব জ্বলি যাব পাৰে এইখিনি চব কাস্টাৰ্ডখিনি মোৰ লাহে লাহে ডাঠ হৈ গ'ল এতিয়া ইয়াতে মই কাজু কিচমিচ আছিলে কাজু কিচমিচখিনি দি দিম আৰু যিখিনি ইলাইচি আছিলে ইলাইচি বাকলি গোটেইখিনি একেলগে দি দিছোঁ চেনি আন্দাজমতে দিম আমি এইখিনি ভালকৈ মিক্স হ'বলৈ দিম খুব ইজি বনাবলৈ আৰু গৰমত খাবলৈও খুব ভাল কাৰণ যিহেতু এতিয়া গৰম পৰিছে মানুহ চবেই আইচক্ৰীম খাবলৈ খুবেই মন যায় কিন্তু এতিয়া বৰ্তমান আইচক্ৰীম বজাৰতো তেনেকৈ এভেইলেবল হোৱা নাই আৰু বজাৰৰ আইচক্ৰীম পালেও খোৱাটো খুব এটা হাইজেনিক নহ'ব খুব ভাল নহ'ব কাৰণ যিহেতু পৰিস্থিতি খুবেই বেয়া হৈ আছে চ' ঘৰতে এনেকৈ কাস্টাৰ্ড বনাই দিলে আৰু লগতে যদি ইয়াত যদি ফ্ৰুইটছ এড কৰি লয় বেলেগ বেলেগ টাইপৰ ফ্ৰুইটছ এড কৰি লয় তেতিয়া ল'ৰা ছোৱালীয়েও খাব এনেই যি ল'ৰা ছোৱালীয়ে ফ্ৰুইটছ নাখায় সেই ল'ৰা ছোৱালীক যদি এনেকৈ কাস্টাৰ্ড বনাই ইয়াতে যদি ফ্ৰুইটছ দি দিয়া যায় তেতিয়া সেই কাস্টাৰ্ডৰ লগতে ফ্ৰুইটছো খাব এতিয়া আমাৰ এইখিনি হৈ গৈছে এতিয়া আমি এইখিনি ফ্লেমটো বন্ধ কৰি দিম এইখিনি কাস্টাৰ্ডখিনি মোৰ হৈ গ'ল এতিয়া ইয়াত মই যিখিনি মই আপেল কাটি থৈছিলোঁ আপেলখিনি ইয়াত দি দিম মই যিকোনো ধৰণৰ ফ্ৰুইটছ এড কৰিব পাৰে ল'ৰা ছোৱালী এনেকৈ দিলেতো খুবেই খাব তেতিয়া তেওঁলোকৰ কাৰণে যিবিলাকে ফ্ৰুইটছ নাখায় সেইবিলাকো ফ্ৰুইটছ খাব কাৰণ কাস্টাৰ্ডটো খোৱাৰ লগতে ফ্ৰুইটছটো তেতিয়া তেওঁলোকে খাবলৈ বাধ্য হ'ব কাৰণ যিহেতু কাস্টাৰ্ডটোতে ফ্ৰুইটছটো আমি মিক্স কৰি দিম হৈ গ'ল এতিয়া এইখিনি মই ঠাণ্ডা হ'বলৈ দিম একদম নৰ্মেল টেম্পাৰেচাৰলৈ আহিবলৈ দিম নৰ্মেল টেম্পাৰেচাৰ অহাৰ পিছত এইখিনি মই ফ্ৰিজত ভৰাই দিম চ' এতিয়া মই এইখিনি এনেকৈয়ে থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিম এয়া মোৰ কাস্টাৰ্ডখিনি ফ্ৰিজত ৰাখি দিছিলোঁ 1.5 ঘণ্টামানৰ কাৰণে এইখিনি কিমান ধুনীয়া লেয়াৰ হৈছে
মই এতিয়া এটা বাতিত উলিয়াই দেখুৱাম আপোনালোকক একেবাৰে আইচক্ৰীমৰ নিচিনাই হৈছে দেখিছে কিমান ধুনীয়া হৈ গৈছে মোৰ ফ্ৰুইট কাষ্টাৰ্ড সম্পূৰ্ণ হৈছে আপোনালোকে ঘৰত এনেকৈ বনাই ট্ৰাই কৰি চাব আৰু কেনে পায় মোক জনাব যদিহে মোৰ ভিডিঅ'টো আজি ভাল লাগিছে চাই যদি ভাল পালে তেন্তে প্লিজ লাইক কৰিব আৰু চেনেলটো যিসকলে বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ধন্যবাদ